ইয়াত যিমান ইণ্ডিজিনাছ মানুহ আছে ইয়াত গোট খাইছে আজি, ৰেংমা নাগা, কুকি, শ্যাম, খাচী, গাৰো, ডিমাচা, আমাৰ কাৰ্বি, সকলোৱে ইয়াত আমি জইন কৰি, আদিবাসীবিলাকো আছে আমাৰ লগত জইন কৰি পেলাই, আমি দেউৰী আছে, জিমছায়া আছে, আমি ইয়াত অবজাৰ্ভ কৰিছোঁ। এইটো এটা খুব ভাল কথা, ইউ এন অ'ৰ পৰাহে আমাক দিছে। আমাৰ যে ইণ্ডিজিনাছ মানুহ গম পোৱা নাই, আমাৰ ইউনিটিৰ কাৰণে, আমাৰ নিজৰ মাটি, আমাৰ নিজৰ কালচাৰ প্ৰটেক্ট কৰিবৰ কাৰণে এই সুবিধাটো আমাক দিয়া হৈছে। সেইকাৰণে আমি আইনমতে সকলোৱে যিটো একচেপ্ট কৰিলে, ইউ এন অ' চাৰ্টাৰটো ইণ্ডিয়া গভৰ্ণমেণ্টটো ছিগনেটৰী হয়, সেইকাৰণে আমি সকলোৱে এইটো অবজাৰ্ভ কৰিছোঁ। লগতে আমি এইটো ইউ এন অ'ৰ পৰাহে কৰা, সেইকাৰণে আমি ইউ এন অ' ফ্লেগটো আমি আজি হইচ কৰিছোঁ, ইউ এন অ' পতাকাটো আমি উঠাইছোঁ, আজি হইচ কৰিছোঁ। এতিয়া আমাৰ দেউৰী চাহাবে ক'ব। মই এপিল কৰিছোঁ অসম গভৰ্ণমেণ্টক যে ট্ৰাইবেল মানুহৰ ৰাইট টু লাইফ আছে, যে জনজাতিসকল যিসকল বসবাস কৰি আছে অসমৰ নৰ্থ ইষ্টত, তেখেতসকলক যিটো আমাৰ মৰ্যাদা আছে সেইটো অসম চৰকাৰে আমাৰ ৰেচপেক্ট, ডিগনিটি, লিবাৰ্টিখিনি আমাক সদায় দিব লাগে। আমাক ট্ৰাইবেলৰ নামত অসম চৰকাৰে ছাবজুগেট কৰিব নালাগে, আমাক ডিস্ক্ৰিমিনেট কৰিব নালাগে, আমাক অপ্ৰেছ কৰিব নালাগে, আমাক ছাপ্ৰেছ কৰিব নালাগে। আমাক যিটো সংবিধানে দিয়া আছে, ইণ্ডিয়ান কনষ্টিটিউশ্যন যিটো আমাক অধিকাৰ দিয়া আছে, ইউ এনত যিটো সংবিধান আমাক দিয়া আছে, সেই অধিকাৰটো আমাক ফুড প্লেজত ইনজয় কৰিবৰ কাৰণে ইণ্ডিয়ান গভৰ্ণমেণ্ট এজ ৱেল এজ আছাম গভৰ্ণমেণ্টে আমাক দিব লাগে। সেইকাৰণে আজি ইণ্টাৰনেশ্যনেল ইণ্ডিজিনিয়াছ ডে'ত আমি সকলো ট্ৰাইবেল গোট খাই পেলাই আজি ডিপুট আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ জন কাটাৰ ইংলিছ ছাৰৰ লিডাৰশ্বিপত, এছ পি এছ এলৰ, আজি আমি ইয়াত সকলোৱে, আমি ট্ৰাইবেল জনগোষ্ঠী যিসকল ইয়াত বসবাস কৰি আছে, আমি মিলিজুলি অসমত বসবাস কৰা ৰাইজে, বসবাস কৰি থকা ৰাইজে মিলিজুলি আমাৰ অধিকাৰ কাৰণে আমি সদায় এক হৈ পেলাই ডিমাণ্ড কৰিম বুলি এটা মেছেজ এটা পাছ কৰি পেলাই আমি বিচাৰিছোঁ। আৰু অসম চৰকাৰক আমি এটা কথা স্পষ্ট ভাষাৰে আজি ডেটত ইণ্ডিজিনিয়াছ ডে'ত মেছেজ এটা আমি দিবলৈ বিচাৰিছোঁ যে অসমত ইউ চি চি কোনো দিনাখনে ট্ৰাইবেলসকলে একচেপ্ট কৰিব নোৱাৰে, আৰু এইটো আপোনালোকে ইমপ্লিমেণ্ট কৰিব নালাগে। আৰু লগতে ট্ৰাইবেলৰ কাৰণে স্পেচিয়েল ল' এটা ইনেক্ট কৰা আছে, সেইটো হ'ল চিডুল কাষ্ট চিডুল ট্ৰাইব এট্ৰচিটি এক্ট 1989। অসম চৰকাৰে জানি বুজি ইনটেন্সলি এইটো ইমপ্লিমেণ্ট নকৰে। অসম চৰকাৰে আণ্ডাৰ দ্য এট্ৰচিটি এক্টত প্ৰভিজন এটা আছে, চেনচেটাইজ কৰিব লাগে পুলিচসকলক, কিন্তু পুলিচ ডিপাৰ্টমেণ্ট, অ' চি, আই পি এছ, এছ পি, তেখেতসকলে চেনচেটাইজ নকৰাৰ কাৰণে আমি জনজাতিসকলে আমি ন্যায় আজিলৈকে পোৱা নাই। যদি 77 ইয়াৰ্ছ হৈছে, ষ্টিল উই ট্ৰাইবেলছ ইন আছাম উই আৰ ষ্টিল ডিপ্ৰাইভ অফ আৱাৰ জাষ্টিচ। আমাক ৰেচপেক্ট নিদিয়ে, আমাক ডিগনিটি, আমাৰ ডিগনিটিখিনি তেখেত সদায় ছাপ্ৰেছ কৰাৰ কাৰণে আমি আজিৰ দিনত আমি ইউ এনত সেইটো মেছেজ দিবলৈ বিচাৰিম যে অসমতো, ইণ্ডিয়াতো ট্ৰাইবেলসকলক আজিলৈকে আমাৰ যিটো মৰ্যাদা আছে, যিটো ডিগনিটি, ৰেচপেক্ট ডিগনিটিটো আমাক আমি সম্পূৰ্ণভাৱে ফুল প্লেজত পোৱা নাই বুলি আমাৰ সেইটো দুখটো আমি প্ৰকাশ কৰিছোঁ আজিৰ দিনত। থেংক ইউ মাই ফ্ৰেণ্ডছ। মই আজিৰ এই দিনটোত, ৱৰ্ল্ড ইণ্ডিজিনাছ ডে দিনটোত সকলোকে ধন্যবাদ জনাইছোঁ যে আমাৰ খিলঞ্জীয়সকলে আমাৰ মাজত এটা ইউনিটি থাকিব লাগে, আৰু ইউনিটি নহ'লে আমাৰ মাজত বিভাজনৰ সুবিধা হয়, সেইটোকে মই আহ্বান কৰিছোঁ। আৰু বিশেষকৈ কাৰ্বি আংলং এটা পাহাৰীয়া জিলাৰ হৈ পেলাই মই ক'ব খোজোঁ যে আমাৰ কাৰণে প্ৰদত্ত সংবিধানৰ প্ৰদত্ত 244 এই আৰ্টিকলটো বিনা কলমে ইমপ্লিমেণ্ট কৰিব লাগে, সেইটো আমাৰ নতুনকৈ এইটো বিল পাছ কৰিব নাই, মাত্ৰ ইমপ্লিমেণ্ট কৰিব লাগে। এইখিনিয়ে মোৰ কৰ্তব্য কোৱা। ধন্যবাদ। মই ৰেংমা জাতি হৈ আজি ইয়াত মই প্ৰেজেণ্ট কৰিছোঁ। আমিও ৰেংমা জাতি হৈ এতিয়া কাৰ্বি আংলঙত ইণ্ডিজিনাছ মানুহ হয়। আজি আমি ইয়াত ইণ্টাৰনেশ্যনেল ইণ্ডিজিনাছ ডে এইটো অবজাৰ্ভ কৰা সময়ে আমিও কাৰ্বি আংলং মানুহ এতিয়া ইণ্ডিজিনাছ ৰাইট হয় বুলি আমি ইয়াত আহিছোঁ। এইকাৰণে আমি ক'বলৈ খুজিছোঁ যে আমাৰ ইণ্ডিজিনাছ মানুহ যিমান কিটা আছে, ৰেংমা বা কাৰ্বি
আদি হেৰি গাৰো কাছাৰী কুকি লালং তিৱা যিমানটো আমাৰ ইণ্ডিজিনাছ মানুহ আছে সেইকেইটা মানুহ প্ৰটেকশ্যন কাৰণে আমাৰ অসম চৰকাৰে আৰু ইণ্ডিয়া চৰকাৰে আমাৰ ইণ্ডিজিনাছ মানুহকে মানে এইটো হেৰি চেফ গাৰ্ড দিব লাগে। আৰু এতিয়া এটা কথা ক'বলৈ খুজিছোঁ যে ইয়াত এতিয়া কাৰ্বি আংলং হেৰি বৰ্ডাৰ এৰিয়াত এতিয়া চ'লাৰ প্লান কোনটো এইটো প্লান এইটো প্ৰজেক্টটো দিবলৈ হৈছে এইটো এনাউন্স কৰি আছে, কিন্তু আমি একদম ট'টেলি মানে এইটো এগেইনষ্ট আছে। তাৰ এইটো আহিব নালাগে, এইটো তাতে চ'লাৰ প্লান আহিবলৈ নালাগে। আমাৰ ইণ্ডিজিনাছ ৰাইট আছে, আমাৰ তাতে আমাৰ বহি আছে, সেইকাৰণে আমাৰ খেতি বাৰী আমাৰহে হয়। এইটো তাতে এইটো আহিব নালাগে বোলে আমি এইটো অসম চৰকাৰী আৰু কাৰ্বি আংলং চৰকাৰৰ লগতে আমি এইটো অনুৰোধ জনাই আছোঁ। থেংক ইউ। অ'কে।